নমস্কাৰ, মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। আজি আমাৰ অনুষ্ঠানৰ বিষয় হৈছে থলুৱা ফুলবোৰৰ সংৰক্ষণ, প্ৰয়োজনীয়তা আৰু কিছু কথা। এই বিষয়ত অংশগ্ৰহণ কৰিবলৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ কটন মহাবিদ্যালয়ৰ উদ্ভিদ বিজ্ঞান বিভাগৰ মুৰব্বী, প্ৰাক্তন অধ্যাপিকা, কবি, প্ৰবন্ধকাৰ, গল্পকাৰ, আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ প্ৰথমগৰাকী মহিলা অনুমোদিত সংগীতকাৰ, এইদৰে বহু গুণেৰে বিভূষিতা এগৰাকী মহিয়সী নাৰী ডক্টৰ অৰ্পণা বুজৰবৰুৱা। বাইদেউ, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। নমস্কাৰ বাইদেউ, আজি আমাৰ কথোপকথন ফুলৰ ওপৰতেই হ'ব। মই আপোনাক প্ৰথমতেই সুধিবলৈ বিচাৰিছোঁ, ফুলবিহীন এখন পৃথিৱী কল্পনা কৰিব পাৰিনে? এইটো যে তুমি ইমান এটা সুন্দৰ প্ৰশ্ন কৰিছা, এইটো বাৰু কেনেকৈ হ'ব পাৰে? এইটোতো একেবাৰে অসম্ভৱ। ফুলেই গোটেই আমাৰ বন বননি, অকল আমাৰ অসমৰে নহয়, ভাৰতবৰ্ষ তথা গোটেই বিশ্বৰে গোটেই বন বননি ফুলেই ৰঙীন কৰি ৰাখিছে। গতিকে যেতিয়া এটা ৰঙীন পৰিৱেশ দেখা যায়, মানুহৰ মনটো ৰঙীন হৈ যায়। কাৰোবাৰ মনত যদি দুখ থাকে, কিবা বেদনা থাকে, যেতিয়া তেওঁক এপাহ ফুল যাচা হয়, তেওঁৰ মনটো ফুলপাহ দেখিলেই ভাল লাগে। গতিকে তেনেকৈ গোটেই বিশ্বতে সকলো মানুহৰে ফুল যেতিয়া দেখা পায়, এখন সুন্দৰ যেতিয়া ফুলৰ বাগিচাত দেখা যায়, তেতিয়া মানুহগৰাকীৰ, পুৰুষেই হওক বা মহিলাই হওক বা শিশুৱেই হওক, সকলোৰে মন আনন্দত উঠলি উঠে। গতিকে ফুলবিহীন এখন পৃথিৱী বা এখন সমাজ বা এখন চহৰ বা নগৰ, এইটো কল্পনা কৰিবই নোৱাৰি, এইটো কল্পনাতীত, কল্পনা কৰিব নোৱাৰি নহয়। বাইদেউ, আমাৰ অসমত বাৰু ফুলৰ ক্ষেত্ৰত আমাৰ স্থিতি কেনেকুৱা বা কিমান চহকী আমি ফুলৰ ক্ষেত্ৰত? ফুলৰ ক্ষেত্ৰত আমি মানে যদি আচল যদি বাণিজ্যিক দিশৰ ফালৰ পৰা যদি ক'বলৈ চাওঁ, আমি চহকী নহয় অন্যান্য দেশৰ তুলনাত। অন্যান্য দেশত ফুল খেতি কৰিয়েই কোনো এজন নিবনুৱা লোকে জীৱিকা নিৰ্বাহ কৰি আছে, কিন্তু আমাৰ অসমত সেই অনুপাতে তেনেকৈ মানে আমাৰ যিসকল নিবনুৱা আছে, এতিয়া বৰ্তমান 2-3জন বা কেইগৰাকীমান নিবনুৱা তেনেকৈ ফুল খেতি কৰি ব্যৱসায় কৰিবলৈ লৈছে, কিন্তু অন্য দেশৰ তুলনাত সেইটো যথেষ্ট কম। গতিকে আমাৰ যিসকল শিক্ষিত নিবনুৱা আছে, তেওঁলোকেও যদি এইটো এটা নিজস্ব এটা ব্যৱসায় হিচাপে লয়, এইটো কিন্তু সঁচাকৈ এটা বৰ লাভৱান ব্যৱসায় হয়, তেতিয়াহে মই ক'ব পাৰিম যে আমাৰ অসমখন বা আমাৰ বিশেষকৈ আমাৰ অসমখন, বাহিৰত কিন্তু হৈছে কৰ্ণাটক, তাৰপিছত বাকী ধৰা উত্তৰ প্ৰদেশ, এইবিলাকত বা দিল্লীয়ে কোৱা বা জম্মু এণ্ড কাশ্মীৰে কোৱা, এইবিলাকৰ তাত এইবিলাক ঠাইতো মানে ফুলৰ ব্যৱসায় কৰি সেই ফুল বা মানে বিদেশলৈ ৰপ্তানি কৰিছে, কিন্তু সেই ক্ষেত্ৰত তেওঁলোক আমাৰ অসমতকৈ বহুত চহকী। তাৰমানে ফুলৰ খেতি কৰি আমাৰ এজন যুৱক এতিয়া স্বাৱলম্বী হ'ব নোৱাৰিব নহয় জানো, পিছ পৰি আছে কিছু নহয়, হৈছে এতিয়া মই হাজোত দেখিছোঁ, কিছুমান হাজোত হৈছে, হাজোত হৈছে, তেওঁলোকে মেৰিগল্ডৰ কৰিছে, ৰজনীগন্ধাৰ কৰিছে, এতিয়া যে আমাৰ কাছাৰীঘাটত যিবিলাক গেন্ধা ফুলৰ, যিবিলাক গেন্ধা বুলিও কয়, কিছুমানে নাৰ্জি বুলিও কয়, যিবিলাক দেখিছোঁ সেইবিলাক বেছিভাগ হাজোৰ পৰা আহে। খালি কিছুমান মানে শীতকালীন ফুল কিছুমান, কিন্তু এইটো বেছিভাগ বাহিৰৰ পৰা আহে, যিবিলাক মানে মানুহে গিফ্ট দিবলৈ বা তোৰণ সজাবলৈ বা বিয়াৰ মণ্ডপ সজাবলৈ যিবিলাক ব্যৱহাৰ কৰে, বিভিন্ন ফুল আজিকালি ব্যৱহাৰ কৰে, জাৰবেৰা হওক, কেলেণ্ডুলা হওক, ফ্লক্স হওক, তাৰপিছত ডালিয়া হওক, ক্ৰিচেণ্টিমাম হওক, এইবিলাক যিবিলাক মানে ইউজ কৰে, ব্যৱহাৰ কৰে বিভিন্ন কাৰ্যত, সভা সমিতি বা বিবাহ মণ্ডপ এইবিলাক সজাবলৈ, বা অৰ্কিডৰ হওক, এইবিলাক বেছিভাগ, অৰ্কিডৰটো বেছিভাগ অৰুণাচলৰ পৰা আহে, তেনেকৈ বাহিৰৰ পৰা আহে কিছুমান, কিন্তু আমাৰ অসমতো সেইবোৰ কৰিব পাৰে। মই সেইটোকে কৈছোঁ যে কিছুমান যিবিলাক শিক্ষিত নিবনুৱা আছে, তেওঁলোকে তেনেকৈ ফুলৰ ব্যৱসায় কৰিব পাৰে, হয়, তেতিয়াহে আমি সম্পূৰ্ণ চহকী বুলি ক'ব পাৰিম। হয় বাইদেউ, থলুৱা ফুলবোৰৰ বিষয়ে কি ক'ব? এতিয়াতো থলুৱা ফুলবিলাক আমাৰ ইমান আছে, কিন্তু সেইবিলাক কিছুমান লুপ্তপ্ৰায় হৈ গৈছে নেকি বাৰু, বা এইবিলাকৰ ক্ষেত্ৰত আপুনি কেনেকুৱা এটা পদক্ষেপ ল'লে আমি লাভৱান হ'ম বা পুৰণা ফুলবিলাকক আমি ঘূৰাই আনিব পাৰিম, এই বিষয়ে আপুনি কি ক'ব?
নহয় ফুলটো আমাৰ ধৰা পুৰণা ফুল বুলি ক'বলৈ গ'লে জ্যোতি জ্যোতি যায়, খৰিকা যায়, হাচনা হানা, কামিনী কুসুম, চম্পা, তাৰপিছত আমি অৰ্কিডৰ কথাও ক'ব পাৰোঁ। অৰ্কিড আমাৰ অসমত 193টা প্ৰজাতি আছে অসমতে, অসমতে আছে। গতিকে ইমানবিলাক প্ৰজাতি আছে, সেইবিলাকৰো যদি বেছিভাগেই লুপ্ত হৈ গৈছে সেইবিলাক মানে। তাৰপিছত আমাৰ এই খৰিকা যায়, চম্পা, কামিনী কুসুম, তাৰপিছত এই শেৱালি, তাৰপিছত হাচনাহানা। হাচনাহানাটো দেখিবলৈ নাই আজিকালি। গতিকে নেৱালি বুলি এবিধ আছিল ফুল, শেৱালি, নেৱালি জ্যোতিপ্ৰসাদৰ গানত আমি শুনিছিলোঁ, শেৱালি নে নেৱালি, গাঁৱৰ ল'ৰা গাঁৱে গাঁৱে বন্তি জ্বলাই যাওঁ তাত আছে, শেৱালি নে নেৱালি। সেই নেৱালি ফুল কেইজনে দেখিছে মই মানে সেইটো মই চিন্তা কৰিব লাগিব। মই নাই দেখা বাইদেউ নেৱালি ফুল। গতিকে সেইবিলাক হেৰাই গ'ল কিছুমান। গতিকে সেইবিলাকৰ আমি যদি সংৰক্ষণ কৰিব লাগে আমি সেইবোৰ হেৰি কৰিব পাৰোঁ, এই কলম কাটি সেইবিলাক য'ত আছে, কিছুমান ঠাইত আছে। এতিয়া ধৰা আমাৰ কটন কলেজৰ বটানী ডিপাৰ্টমেণ্টতে আছে, উদ্ভিদ বিজ্ঞান বিভাগত আছে এনেকুৱা ফুলবিলাক, যিবিলাক মই মাত্ৰ উল্লেখ কৰিলোঁ। সেইবিলাক ফুল তাৰে কলম কাটি, তাৰপিছত ফৰেষ্টত গ'লে ক'ৰবাত ক'ৰবাত জেগাত হয়তো কাৰোবাৰ কাৰোবাৰ ঘৰত হয়তো আমি দেখা পাম, কিন্তু যিমান দেখা পাব লাগিছিল সিমান নাই। কাৰণ আমাৰ এতিয়া বেছিভাগ মানে কথাতে ধৰা উদ্যোগীকৰণ বা বননীকৰণ বা নগৰীকৰণ, উদ্যোগীকৰণ এইবিলাকত মানে বহুত বাট পথ নিৰ্মাণ কৰা কাৰ্য, এইবিলাকত মানে আমাৰ হাবি বন কাটি গোটেইখন তহিলং কৰি দিছে, বননীৰ ধ্বংসযজ্ঞ হৈছে। গতিকে তাতে আমাৰ বহুত এনেকুৱা উদ্ভিদ কিছুমান মানে নোহোৱা হৈ গৈছে, সেইবিলাক কাটিছে। কাটিৰ পিছত সেই জেগাত ডাঙৰ ডাঙৰ গছো কাটি পেলাইছে, একো একোডাল বৃহৎ গছ কাটি পেলোৱা মানে তাত এটা ইক'চিষ্টেম হেৰাই গৈছে, ইক'চিষ্টেম এটা হেৰাই গৈছে তাত, পৰিৱেশ তন্ত্ৰ এটা নোহোৱা হৈ গৈছে। কাৰণ এডাল গছত, তুমি ডাঙৰ গছ এডালত কত ধৰণৰ পেৰাছ এপিফাইটিক উদ্ভিদ, যিটো অৰ্কিডজাতীয় গছ, অৰ্কিডজাতীয় গছক আমি এপিফাইট বুলি কওঁ, পৰাশ্ৰয়ী উদ্ভিদ। সেই গছডালত এপিফাইট মানে পৰাশ্ৰয়ী, সেই বৃহৎ গছডালত তেনেকুৱা পৰাশ্ৰয়ী উদ্ভিদ বহুত আছে। তাৰোপৰি অন্যান্য লতা কিছুমানো আছে, বহুত লতাও থাকে এডাল গছত বগাই যোৱা। তাৰোপৰি তাত কিছুমান কীট পতংগ, চৰাই চিৰিকটি, সাপৰ পৰা আদি কৰি কিমান যে থাকিব পাৰে, খুৰুঙত ভাটৌ থাকিব পাৰে সেইডাল গছৰ, সেই গোটেই পৰিৱেশতন্ত্ৰটোৱেই ধ্বংস কৰি দিছে একো একোডাল বৃহৎ গছ কাটি। গতিকে সেইবিলাক কিমান আমাৰ মানে আমাৰ হানি হৈছে, বহুমূলীয়া সম্পদ নোহোৱা হৈ গৈছে। বাইদেউ মই মাজতে কওঁ, অকল সেই কপৌফুল জাতীয় ফুলবিলাকেই নহয়, কেতেকী ফুলৰ কথা কওকচোন বাইদেউ, কিমান সুগন্ধি। মই বহাগ মাহত কেতেকী ফুলৰ কথা মানে আমি সকলোতে পাওঁ। এই কেতেকী ফুল আপুনি নিজে দেখিছেনে, পাইছেনে, বা হাতেৰে চুই পাইছেনে? চুই পাইছোঁ, হাতেৰে দেখিও পাইছোঁ, হাতেৰে চুই পাইছোঁ, দেখিও পাইছোঁ। তাৰমানে কিয়, আমাৰ ডিপাৰ্টমেণ্টতে আছে কেতেকী ফুলৰ গছ, বটেনী ডিপাৰ্টমেণ্টত। আমাৰ বটেনী ডিপাৰ্টমেণ্টত বহুত দুষ্প্ৰাপ্য উদ্ভিদ আছে, যিবিলাক মানে সাধাৰণতে দেখা পোৱা নাযায়। এইবিলাক গোটেইবোৰ সংৰক্ষণ কৰিছিল আমাৰ উদ্ভিদ বিজ্ঞান বিভাগটোত আমাৰ নমস্য ব্যক্তি প্ৰয়াত অতুল চন্দ্ৰ দত্তদেৱ। তেখেতক বটেনিষ্ট অৱ দ্য এণ্টায়াৰ নৰ্থ ইষ্ট বুলি কোৱা যায়। তেওঁৱেই নৰ্থ ইষ্ট নহয়, গোটেই সমগ্ৰ ভাৰতৰে তেওঁ যিমানখিনি কাম কৰি থৈ গৈছে, তেওঁ বিভিন্ন ঠাইৰ পৰা এই বিভিন্ন গছবিলাক আনি সেই তাত এখন উদ্যান কৰিছিল বটেনী ডিপাৰ্টমেণ্টত। গতিকে সেই উদ্যানতে মই তেখেতে ৰুই যোৱা এই কেতেকী ফুলৰ গছডাল এতিয়াও আছে। গতিকে তাত কেতেকী ফুল ফুলাও দেখিছোঁ, গছডালো দেখিছোঁ। আৰু তাৰ যদি আমি সংৰক্ষণ কৰিব লাগে, আৰু কেতিয়াবা হাবিত গ'লেও দেখা পাওঁ পিছে কেতেকী ফুলৰ গছ, পিকনিক গ'লে বা আমি এক্সকাৰ্চন যাওঁ, বটেনী পঢ়া ল'ৰা ছোৱালীক বা মই নিজেও পঢ়োঁতে আমাক সদায় ফৰেষ্টলৈ লৈ গৈছিল গছবিলাক দেখুৱাবলৈ, বা মই নিজেও যেতিয়া প্ৰফেচাৰ আছিলোঁ তেতিয়া মই ষ্টুডেণ্ট লৈ আমি তেনেকৈ এক্সকাৰ্চন কাম পিকনিক দুয়োটাই হয়। আমি তাতেই দিনৰ সাঁজটো খাওঁ, খাই ষ্টুডেণ্টবিলাকক আমি গছবিলাকৰ লগত পৰিচয় কৰাই দিওঁ, বিভিন্ন গছবিলাক সেইখন হাবিত থকা। গতিকে তেতিয়া তাতো দেখিছোঁ কেতেকী ফুল। কেতেকী ফুল গছডাল অলপ বেলেগ ধৰণৰ, এনেকৈ মানে যেতিয়া ডাঙৰ হৈ যায়
তার গাৰ পৰা কিছুমান শিপা ওলায় এনেকৈ এনেকৈ শিপাবিলাকে, কাৰণ গছডাল যিমান বাঢ়ে সেই অনুপাতত তাৰ কাণ্ড সিমান মজবুত নহয়, হাৰ্ড নহয় সিমান, সেইকাৰণে কাণ গছডাল যাতে বাগৰি নপৰে। এইবিলাক নেচাৰৰ সৃষ্টি দেই, নেচাৰে কেনেকৈ নিজকে হেৰি ৰক্ষা কৰে, গছডালে নিজেই নিজক ৰক্ষা কৰিবৰ কাৰণে সেই গছডালৰ কাণ্ডৰ পৰা এনেকৈ এনেকৈ কিছুমান শিপা ওলায়, শিপা ওলাই পেলাই মাটিত পোত খাই যায়। মানে আমি যে গছত ঢোকা দিওঁ, কিছুমান গছত আমি ঢোকা দিওঁ, কল এডাল যেতিয়া লাগে কলডাল যাতে ভাঙি নাযায় আমি কলগছত ঢোকা দিওঁ নহয় বাঁহে দি বা হেৰি, সেই তেনেকৈ সেই গছডালে নিজেই ঢোকা বনাই লৈছে কিছুমান, তাৰ গাৰ পৰা এনেকৈ শিপা কিছুমান ওলাই ওলাই আহি মাটিত পোত খাই যায় যাতে গছডাল ভাঙি নপৰে। বাইদেউ, এজোপা কেতেকী গছত কিমান ফুল লাগিব পাৰে? লাগে ছয় সাতটা কেতিয়া, এবাৰত বেছি নালাগে। আপুনি কটন কলেজত থাকোঁতে আপুনি যিজোপা অতুল চন্দ্ৰ দত্ত, মই তেখেতৰ নাম আপোনাৰ কিতাপতে খুব ধুনীয়াকৈ আপোনাৰ কথা উল্লেখ কৰিছে, লিখিছে, তেখেতেও আপোনাৰ বিষয়ে ভালকৈ কৈছে। মই মাজতে মই সুধিব লগা কথাটো এইটোৱেই যে তেখেতে ৰোপণ কৰি গ'ল, কিন্তু এতিয়া আকৌ নতুনকৈ ৰোপণ কৰা হৈছে নে নাই? এজোপা গছৰ ওপৰতে ভৰসা কৰি থাকিলেতো আমাৰ সংৰক্ষণ, তাৰ গুৰিৰ পৰা আকৌ ওলাই নহয়, তাৰ গুৰিৰ পৰা এনেকে এনেকে ওলাই আকৌ, গতিকে তেনেকে আছে। তাৰপিছত বেলেগ জেগাত অৱশ্যে ৰোৱা হোৱা নাই, এইবিলাক সুগন্ধি মই ফুলিলে কেতেকী ফুলৰ গোন্ধত, তাত আকৌ মানে এটা মানুহে কয় আৰু মই নিজে দেখা নাই, গছডালৰ এনেকুৱা খুৰুং আছে য'ত কেতেকী ফুলটো ফুলে তাৰ খুৰুঙত সাপ থাকে বুলি, সাপ থাকে বুলি মই শুনিছোঁ, সেইকাৰণে মানুহে পটকে কেতেকী ফুল ছিঙিব নাযায়। এইটো এটা আচলতে গছডালৰ নিজৰ ডিফেন্সিভ মেকানিজিম, গছডালৰ এনেকুৱা এটা বস্তু, প্ৰত্যেকডাল গছৰে কিছুমান নিজক ৰক্ষা কৰিবলৈ, আমি যেনেকৈ নিজক সদায় ৰক্ষা কৰিব বিচাৰোঁ বিপদ আপদৰ পৰা, গছবিলাকেও তেনেকুৱা, কাৰণ গছো এটা জীৱহে, কথাহে ক'ব নোৱাৰে গছে, বাকী গছৰ কিন্তু চব আছে, সংবেদনশীল আছে, তুমি গছ এডালক চুলে গছডালে গম পায় মোক চুইছে যে, গতিকে সংবেদনশীলতা আছে গছৰ, হা খালি আমাৰ দৰে কথা ক'ব নোৱাৰে সেইটোৱে, বাকী গোটেইখিনি আছে। গতিকে গছেও নিজৰ আত্মৰক্ষাৰ কাৰণে কিছুমান, সেইকাৰণে গছডালত কাঁইট আছে কেতেকী ফুলত, যাতে ফটকে গৈ কোনেও ফুলটো ছিঙি লৈ নিচিনা আছে, সেই খুৰুঙত কেতিয়াবা সাপ গৈ সোমাই থাকে, সেই গোন্ধটোৱে, গোন্ধটোৱে গোন্ধে মানে এট্ৰেক্ট কৰে, কৰিলে সাপো তাত যায় তাতে, আৰু কিবা সেই খুৰুঙত আকৌ বেলেগ চৰাই চিৰিকটিও, সৰু সৰু চৰাই চিৰিকটিও সোমাই তাতে বাঁহ লয়, সেইবোৰ খাবলৈ আচলতে সাপ যায় তালৈ। কিন্তু এইবিধটো মানে জংঘলী, জংঘলত থাকে, গতিকে ইয়াক ঘৰত আনি সংৰক্ষণ কৰাৰ প্ৰশ্ন নুঠে নহয় জানো? নহয়, নোৱাৰিবা, কাৰণ গছডাল বহুত জাগা লাগিব, মই ক'লো নহয় গছডাল যেনেকে বাঢ়ে আকৌ সেইবিলাক ওলাব লাগিব, টাবত ৰোৱাটো সম্ভৱ, টাবত নহয়, ঘৰত তুমি কোনো কোণাত ৰুব পাৰিবা, যদি চৌহদটো ডাঙৰ হ'ব লাগিব। বাইদেউ, অলপ আগতে আপুনি কপৌফুলৰ কথা ক'লে, কিমান কিমান প্ৰজাতি আছে অসমত, কিন্তু কপৌফুলৰ কথা আজিকালি মই দেখা পাইছোঁ বিহু নচাৰ ক্ষেত্ৰতো, কপৌফুল নহ'লে বিহু নাচনীয়ে বিহু নাচিবই নোৱাৰিব। প্ৰকৃতিয়ে দিয়া কপৌফুল পাহৰ ঠাইত আজিকালি প্লাষ্টিকৰ কপৌফুলে নাচনীয়ে খোপা সাৱটি ধৰিছে, গতিকে এই কপৌফুলবিধ আমি কেনেকৈ সুৰক্ষা কৰাৰ ক্ষেত্ৰত, মই ভাবোঁ এইটো ইমান টান নহয় নেকি, কাৰণ মোৰ নিজৰ ব্যক্তিগত অভিজ্ঞতাৰ কথা কৈছোঁ, মই কাঠডালত এনেকৈ বান্ধিয়ে ঘৰত দেখোন গছত ওলমাই ওলমাই দি কাপোৰ ওলমোৱা নিচিনাকৈ তেনেকৈ ওলমাই মই কপৌফুল কৰিব পাৰিছোঁ, গতিকে এই বিষয়ে আপুনি কওকচোন আমাক সকলোকে। তুমি যিটো কথা কৈছা এইটো ঠিকেই কৈছা, তেনেকৈ কপৌফুল মানুহে, এইটো মানুহৰ নিজৰ প্ৰবৃত্তিৰ ওপৰত, নিজা ইচ্ছা তেওঁৰ কেনেকুৱা তাৰ ওপৰত নিৰ্ভৰ কৰে। এতিয়া মোৰে এগৰাকী ষ্টুডেণ্ট ইভা শইকীয়া, তাই ছাতৰ ওপৰত যিখন অৰ্কিডৰ বাগান কৰিছে, মই পিছে দেখা নাই, মই শুনিছোঁ তাই এদিন মানে অৰ্কিড আনি আমাক চবকে তাৰে প্ৰেজেণ্ট দিছিল, আমাক এটা সময়ত এখন ফাংচন হৈছিল আমাৰ ডিপাৰ্টমেণ্টত, গতিকে তাই এখন অৰ্কিড মানে উদ্যানেই বুলি ক'ব লাগে, ছাদৰ ওপৰত কৰিছে কিন্তু, গতিকে এইটো মানুহৰ ইচ্ছাৰ কথা, চবেই কৰিব পাৰে, টাবতো হয়, অৰ্কিডটো টাবতো কৰিব পাৰা, টাবত তুমি কয়লা দিব লাগে, কয়লা, তাৰপিছত এই তলৰ যিটো টাবৰ ফুটাটো, ফুটাটোত অকণমান শিলগুটি, সৰু সৰু শিল বা ইটাৰ টুকুৰা দি পেলাই অকণমান যাতে পানীটো, পানী গছডালে পায়, পানী দিলে যাতে গছডালে পানী পায়, অথচ পানী ৱাটাৰ লগ হৈ নাথাকে, পানীটো যাতে ভালকৈ ড্ৰেইনেজটো ভাল হয় যাতে, তেনেকৈ দিব লাগে, আৰু কয়লা, কাঠকয়লা, এঙাৰ কয়লাটো নহয় দেই, কাঠকয়লা, কাঠৰ পৰা হোৱা কয়লাটো, কাঠকয়লা দিব লাগে, আৰু তাৰ লগত অলপ মছ দিব পাৰা, নাৰিকলৰ সেই যে জাবৰবোৰ সেইবোৰ দিব পাৰা, দি তেনেকৈ পটত বৰ ধুনীয়া হয়,
তেনেকে আমাৰ আপোনাৰ আজি যি অনুষ্ঠান শুনি আছে তেওঁলোকে চাগে অকণমান এটা পৰামৰ্শ দিয়াৰ কাৰণে আপুনি ভাল পাইছে, তেওঁলোকে কৰিবলৈ অকণমান আগ্ৰহী হ'ব পাৰে। গতিকে এইবিধ সংৰক্ষণ কৰাটো ইমান কঠিন কাম নহয়, একেবাৰে নহয়। পটটো কৰিব পাৰে, আৰু এনেকে কাঠৰ আমৰ ডালিত খুব ভাল হয়, আমৰ মোটা ডাল আনি পেলাই তাতে মানে হেৰি অকণমান এনেকে এনেকে প্ৰথমতে হেৰি কৰি ল'ব লাগে, কটাৰী দি কাটি, তাৰপিছত তাত সেই মই কোৱাৰ নিচিনা নাৰিকলৰ জাবৰ দি পেলাই অকণমান গোবৰো মিলাই দিব লাগে, তাৰ লগত গোবৰ মাটি দি পেলাই নাৰিকলৰ জাবৰ দি পেলাই বান্ধি লৈ ৰছী দি তাতে কপৌৰ যিটো মানে হেৰিডাল শাখাডাল শাখাডাল বান্ধি দি শিপাবিলাক যাতে তলফালে ওলাই থাকে, কাৰণ কপৌ গছ গছ কিন্তু অন্য গছত আশ্ৰয়হে লয়, তাৰ পৰা আহাৰ নলয় কপৌৱে, যিডাল গছত আশ্ৰয় সেইকাৰণে পৰাশ্ৰয়ী বুলি কয়, পৰজীৱী বুলি নকয়, মানে আনৰ যিডাল গছত আশ্ৰয় লৈ জীয়াই থাকে সেইডালৰ পৰা আহাৰ গ্ৰহণ নকৰে, তাত খালি আশ্ৰয়হে লয়, নিজে আহাৰ তৈয়াৰ কৰে। হা, সেইকাৰণে সিহঁতৰ দুবিধ শিপা আছে, এবিধ শিপাই মানে বায়ুমণ্ডলৰ পৰা পানী লয় আৰু এবিধ শিপাই খামোচ মাৰি ধৰি থাকে, সেইডাল দুবিধ শিপা আছে, গতিকে এইটো চবৰে নাই, অৰ্কিডৰ আছে। হয়, মই কিন্তু নিজেই কৰি পেলাই পাইছোঁ, দেখিছোঁ একেবাৰে কষ্ট নোহোৱা, একেবাৰে ভালকৈ সংৰক্ষণ কৰিব পৰা ফুল। আৰু এইবিধ ফুলৰ কথা, পদুম ফুলৰ কথা কৈছোঁ আমি, পদুম ফুলবিলাক আজিকালি জলাশয়বিলাক কমি গৈছে নহয় জানো, তাৰ কাৰণে পদুম ফুল আৰু ভেক ফুলো তেনেকৈ কমি যোৱা দেখা গৈছে। এতিয়া পদুম ফুলটো আজিকালি বহুত কমি গৈছে নহয় জানো বাইদেউ, এই কৈছে, গতিকে এইবিলাক আমি কেনেকে ৰাখিব পাৰোঁ, জলাশয়টো থাকিলেহে থাকিব চাগে, আপুনি তাৰমানে পদুম ফিল ফুলবিলাক কমি যোৱাৰ কথা হৈছে আমাৰ জলাশয়বিলাক নোহোৱা হৈ গৈছে, বেছিভাগ পুতি পুতি বিভিন্ন মানে অনুষ্ঠান প্ৰতিষ্ঠান কৰিছে, উদ্যোগ কৰিছে, ডাঙৰ ডাঙৰ গাঁৱৰ ফালে যিবিলাক বিল আছিল আগতে, ডাঙৰ ডাঙৰ পুখুৰী আছিল, ডাঙৰ ডাঙৰ বিল আছিল, সেই বিল পুখুৰী যিমান খাল দং যিমান আছিল চব পুতি পেলাই সেইবিলাক মানে হয় ঘৰ বনাইছে, অট্টালিকা বনাইছে, নহ'লে বা কিবা উদ্যোগে কৰিছে তাত, এইবোৰ কৰাৰ কাৰণে কি হৈছে তাহাঁতৰ হেৰি নোহোৱা হৈ গৈছে, যিটো হেবিটেট বুলি কয়, হেবিটেটটো লছ হৈ গৈছে, হেবিটেট লছ হোৱাৰ কাৰণে সিহঁতৰ ফুলবিলাক ক'ত হ'ব, কাৰণ পদুম ফুল সদায় পানীতে হয়, পানী হ'লেও অকল পানীতে নহয়, পানীখিনি যথেষ্ট পৰিমাণে বোকা থাকিব লাগিব, সেইকাৰণে গতিকে বোকা যথেষ্ট থাকিব লাগিব। মই ঘৰত পদুম কৰিবলৈ চেষ্টা কৰিছিলো সৰুকে এটা পণ কৰি পেলাই, কিন্তু মানে পণটো বেছি দ নাছিল, বোকা কম আছিল, সেইকাৰণে পদুমৰ পাত ওলালে কিন্তু পদুমটো নুফুলিলে, গতিকে সেইটোৰ পৰা মই গম পাইছো যে বোকা যথেষ্টখিনি বোকা লাগিব তলত পানীৰ তলত, তেতিয়াহে ভাল হয়। এই পদুম ফুলৰ লগত দেৱ দেৱীৰ অতি মানে ঘনিষ্ঠতা সম্পৰ্ক আছে, আৰু বিশেষকে সন্মানৰ ক্ষেত্ৰত পদ্মভূষণ, পদ্মশ্ৰী, পদ্মবিভূষণ এনেকুৱা ধৰণৰ উপাধিবোৰ দিয়া হয় নহয় জানো পদুম ফুলক লৈ, দিয়া হয় কি কাৰণে, কাৰণ পদুম আমাৰ দেশৰ হেৰি আমাৰ জাতীয় ফুল, নেশ্যনেল ফ্লাৱাৰ, হা, আমাৰ দেশৰ পদুম ফুল নেশ্যনেল ফ্লাৱাৰ, তেনেকে মালয়েছিয়াৰ নেশ্যনেল ফ্লাৱাৰ হৈছে চাইনা ৰোজ, জবা ফুল, জবা ফুল, ছিংগাপুৰৰ নেশ্যনেল ফ্লাৱাৰ হৈছে অৰ্কিড, গতিকে তেনেকে প্ৰত্যেক দেশৰে একোটা একোটা নেশ্যনেল ফ্লাৱাৰ থাকে, সেইকাৰণে আমাৰ দেশৰ যিহেতু জাতীয় ফুল পদুম, সেইকাৰণে যি ভাৰত চৰকাৰে যিটো ডাঙৰ আটাইতকৈ সন্মান দিছে সেইকাৰণে পদুম নামটো আগত লগাই লগাই দিছে, পদ্মশ্ৰী, পদ্মভূষণ, পদ্মবিভূষণ, মানে পদ্ম পদুম, পদ্ম মানে পদুম, সেই নামটো লগাই লগাই দিছে নেকি সেইটো, আৰু পদুমৰ লগত বহুত পদ্মলোচন, তাৰমানে চকুটো একদম পদুমৰ নিচিনা, মানে পদুমৰ পাহিটো যে এনেকুৱা বৰ ধুনীয়া, সেইকাৰণে যাৰ চকুটোৰ মানে আমাৰ পতা যিটো পতাটো যাৰ ধুনীয়া তাক কয় আৰু পদ্মলোচন বুলি চকুৰ, কিন্তু এইবিধ ফুল সঁচাকে সংৰক্ষণ কেনেকে কৰিব পাৰি নাজানো, কিন্তু সংৰক্ষণৰ ওপৰত গুৰুত্ব দিলে চাগে সংৰক্ষণ কৰিব পৰা যাব, তাৰমানে সেই বিল খাল এইবিলাক যিবোৰ পোতা আৰম্ভ কৰিছে অলপ জলাশয় মানে পদুমৰ কাৰণেও ৰাখিব লাগিব, ৰাখিব লাগিব, মানুহৰ ঘৰত যদি কিছুমান মানুহৰ বহুত ডাঙৰ ডাঙৰ কম্পাউণ্ড আছে নহয়, গতিকে তেওঁলোকেও যদি অলপমান এটা সৰু পুখুৰী বা খাল কৰি যদি তাতে পদুম গজিবলৈ দিয়ে, তাৰ আলুটো আনি পদুমৰ যিটো আলু তলত থাকে সেই আলুটো আনি যদি হ'বলৈ দিয়ে তাতে, তেতিয়াও সংৰক্ষণ হয়, তেনেকৈ কৰিলে সেইবিলাক যিসকল প্ৰকৃতিপ্ৰেমী লোক আছে তেওঁলোকে কৰিব পাৰে, সেইবোৰ কৰিব পাৰে নিজৰ, লগতে আৰু এটা কথা কওঁ, পদুম তাৰ জলাশয়ত হোৱা মেটেকা ফুল, ভেট ফুল,
মেটেকা ফুলো বৰ ধুনীয়া নহয়? মেটেকা ফুলটো বেছ ধুনীয়া হয়, ধুনীয়া মেটেকা ফুল আৰু তেনেকুৱা। আৰু অলপ আগতে আপুনি জবা ফুলৰ কথা ক'লে, যিটো টিলিঙা ডালৰ নিচিনাকে ওলমি থাকে, টিলিঙা ফুল বুলি কয়। টিলিঙা ফুল আৰু জবা ফুল একে জানো, একেৰাই নহয় জানো? তাৰমানে জবাৰ মানে বহুতবিলাক ভেৰাইটি আছে, ভাগ আছে, ভেৰাইটি ভাগ নহয় ভেৰাইটি, ভেৰাইটি ভেৰাইটি বহুতবিলাক আছে, স্পেচিছ একেটাই। আমি জাতিটোক জেনাছ কওঁ, প্ৰজাতিটোক স্পেচিছ কওঁ, জেনাছ স্পেচিছ, আৰু স্পেচিছটোৰ আকৌ যিবিলাক মানে অলপ ইফাল সিফাল হয় এইটো আমি ভেৰাইটি বুলি কওঁ। এই মেটেকা ফুল কিন্তু অতি সুন্দৰ নহয়? সেইবিলাকো সেই খাল বিলবিলাক নোহোৱা হৈ মেটেকা প্ৰথমতে এজন চাহাবে লৈ আহিছিল এটা হেৰি পেকিঙত বাহিৰৰ পৰা, বিদেশত মেটেকা ফুলটো, অঁ বিদেশত উদ্ভিদ এইটো পেকিঙত, তাৰে শিপাটো লৈ আহিছিল, অকণমান লৈ আহিছিল, আনি পেলাই যেতিয়া পেলাই দিলে খা মানে বিলত কলকাতাত প্ৰথম, তাৰ পৰা তেনেকে হৈ হৈ এতিয়া গোটেই আমাৰ ভাৰতবৰ্ষ মেটেকাই চানি পেলাইছে। এইটো কিমান দিনৰ আগৰ কথা? 50-60 বছৰ আগৰ কথা। অ, বহুত বেছিও নহয় তেতিয়াহ'লে, মানে ব্ৰিটিছ থাকোঁতে, ব্ৰিটিছৰ দিনৰ, বেছি 100 বছৰমান হৈছে। অ, 100 বছৰ, মই ঠিক একজেক্ট বয়সটো ক'ব কিমান দিনৰ ক'ব নোৱাৰিম দে। মুঠতে চাহাব এজনে লৈ আহিছিলে এইটো, ব্ৰিটিছৰ দিনতে হ'ব আৰু, বুজিছোঁ, চাহাব এজনে যেতিয়া ব্ৰিটিছৰ তেনেকুৱা দিনতে হ'ব চাগে, ব্ৰিটিছৰ দিনত। বাট আৰু আপুনি লুপ্তপ্ৰায় কোনবোৰ ফুলৰ নাম ক'ব কওকচোন। মই অলপ আগতে ক'লো নহয় কিছুমান নাম যিবিলাক লুপ্ত হৈ গৈছে, ধৰা এই যে লুপ্ত মানে ঠিক একেবাৰে বেছি একেবাৰে লুপ্ত বুলি ক'বলৈ হ'লে কাঞ্চন লুপ্ত হোৱা নাই, কম মানে, কাঞ্চন ফুল, কাঞ্চন ফুল এতিয়া জানো তুমি ক'ৰবাত দেখিছা? দেখাই নাপায়। কাঞ্চন, কামিনী কুসুম, হাচনা হানা এইবিলাক প্ৰায় দেখিবলৈ নাপায় আজিকালি। তাৰপিছত নেৱালীটো, সেইবিলাক কৈছোৱে মা আগতে, নেৱালী তেনেকুৱা কিছুমান আছে। আৰু বাইদেউ এবিধ অপৰাজিতা ফুল, অপৰাজিতা ফুলৰ ওপৰত লিখা প্ৰান্তিকত এটা সুন্দৰ প্ৰবন্ধ পঢ়িলোঁ আপোনাৰ, কওকচোন অপৰাজিতা ফুলৰ ওপৰত, যিটো দেৱ দেৱীৰ লগত জড়িত, পূজা পাতলৰ ক্ষেত্ৰত। অপৰাজিতা ফুলটো এনেইতো দেখাত নীলা ৰঙৰ, ৰংটোতো নীলা, নীলৰ দৰে নীলা, কিন্তু অপৰাজিতাৰ মই যেতিয়া আৰ্টিকলটো দিবলৈ গৈছিলোঁ প্ৰথম প্ৰান্তিকত, তেতিয়া তেওঁলোক, মই যেতিয়া ফটোখিনি দিছিলোঁ তেতিয়া তেওঁলোকে কয়, অঁ আমিতো সদায় নীলা অপৰাজিতাহে দেখিছোঁ, বগা আৰু পিংকো আছে নেকি? মই বোলো, অঁ বগা আৰু পিংকো আছে। কৈছে, অঁ আমি দেখাই নাই কিটা, আমি নীলাটোহে দেখি থাকোঁ সদায়। তাৰপিছত তাৰমানে তিনিটা কালাৰৰ আছে, নীলা, বগা আৰু লাইট পিংক আৰু ভায়লেট, দুইটাৰ মাজতে আৰু তেনেকুৱা তিনিবিধ আছে। আৰু ইয়াৰ পাহিটো বেছ মানে এটা বিশেষ ধৰণৰ পাহি, পখিলাকাৰ বুলি কওঁ আমি, সেইকাৰণে এটা ডাঙৰ পাহি বাহিৰত থাকে, সেই ডাঙৰ পাহিটোৰ ভিতৰত আৰু দুটা সৰু পাহি থাকে, সেই সৰু পাহি দুটাৰ ভিতৰত আৰু দুটা সৰু পাহি থাকে, গতিকে পাঁচটা পাহি আছে মানে। আৰু এডাল লতাজাতীয় গছডাল, লতাজাতীয়, ইমান পাতল পাহি, লতাজাতীয় মানে কাণ্ডটো লতাজাতীয় আৰু মানে ফুলৰ পাহিটো সেই তেনেকুৱা পখিলাকাৰ, আৰু মানে ইয়াৰ বহুতো ঔষধি গুণ আছে। আপুনি লিখিছে ঔষধি গুণ বহুতো আছে, কিছুমান মানে ছালৰ ৰোগ হ'লেও সেইবিলাক অপৰাজিতাৰ যদি শিপা খুন্দি পেলাই যদি লগাই দিয়ে তাত ভাল হয়, কাণ্ডৰটো ঔষধি গুণ আছে, তাৰপিছত কাণ্ড আৰু শিপাতে তাৰ ঔষধি গুণ আছে, তাৰপিছত এই দুৰ্গা পূজাততো অপৰাজিতা ফুল নহ'লেই নহয়, দুৰ্গা পূজা, সেই যে দশমী পূজাৰ দিনা যেতিয়া দশমী পূজা শেষ হৈ যায় তাৰপিছত অপৰাজিতাৰ পূজা কৰে, সেইটো অপৰাজিতা পূজাটো দশমী পূজাৰ দিনা হয়, আৰু সেইদিনা সেই অপৰাজিতাৰ কাণ্ডডাল যিহেতু লেহুকা, সেইডাল পকাই পকাই এডাল বলয় বনায়, কাপোৰ তাতে হালধীয়া বা ৰঙা কাপোৰ মিলাই দি পেলাই এডাল বলয় বনায়, সেই বলয়ডাল ল'বৰ কাৰণে মানুহৰ মানে হেতা ওপৰা লাগি যায় সেইডাল ল'বৰ কাৰণে, কি কাৰণে? আৰু সেই বলয়ডাল তিনিদিন হাতত ৰাখিব লাগে কমেও, হাঁ কিন্তু তিনিদিনতকৈ বেছিও ৰাখিব পাৰে, আচলতে তিনিদিন এইকাৰণেই ৰাখিব লাগে কাৰণ সেই তিনিদিনত মইহে ভাবিছোঁ যে যিখিনি তাৰ ঔষধি গুণ আছে, সেই ঔষধি পদাৰ্থবিলাক তাত যিবিলাক আছে সেইবোৰ মানে আমাৰ স্কিনৰ মাজেদি দেহৰ ভিতৰত যাবলৈ তিনিটা দিন মিনিমাম তিনিটা দিন লাগে, সেইকাৰণে তিনিদিন বান্ধি থ'লে মানে বেমাৰ আজাৰ নহয় বুলি এটা আগৰ পৰা মানে এটা লোকবিশ্বাস আছে আৰু, জনবিশ্বাস এটা, সেইকাৰণে অপৰাজিতা ফুলৰ মানে। আৰু দেৱী দুৰ্গাক মানে যেতিয়া প্ৰথম মহিষাসুৰক বধ কৰিছিল তেতিয়া চবেই হয়তো সেই সময়ত সেইখিনি যিখিনি ঠাইত সেই মানে সেই কি বুলি কওঁ সেই বধ কাৰ্য হৈছিল অসুৰক, মহিষাসুৰক, সেই তাত চাগে অপৰাজিতা ফুল চাৰিওফালে আছিলে, সেইকাৰণে সেই ফুল আনি পেলাই দেৱী দুৰ্গাক মানে পূজা কৰিছিল।
সেইকাৰণে দেৱীক পূজা কৰি তেওঁক অপৰাজিতা নাম দিছিল, দুৰ্গাৰ এটা নাম অপৰাজিতা, আৰু সেই ফুলপাহৰ নামো চাগে তেতিয়াৰ পৰাই অপৰাজিতা হ'ল বুলি মই ভাবোঁ। আৰু এবিধ ফুল ধুতুৰা ফুল, কওকচোন, যি শিৱ পূজা কৰোঁতে ধুতুৰা ফুল লাগে বুলি কয়। ধুতুৰা ফুলটো মানে শিৱই ভাল পায় বুলি কয় আৰু, কিয় ভাল পায় সেইটোতো মই নাজানো। শিৱৰ মানে খুব মানে সেইটো ফুল, সেই ধুতুৰা ফুলেৰে পূজা কৰিলে মানে শিৱ সন্তুষ্ট হয় বুলি কয়। এতিয়া কিয় সন্তুষ্ট হয় কি কথা ইমান ডিটেইল মই নাজানো, কোনো দেৱ দেৱীৰ ক্ষেত্ৰতে গম পোৱা নাযায়, কিন্তু শিৱক ধুতুৰা ফুল দি পূজা কৰা হয় সেইটোৱে কথা। বাইদেউ, এতিয়া অপৰাজিতা ফুল আৰু ধৰি লওক ধুতুৰা ফুল এইবোৰ পূজা পাতলৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়, গতিকে এই ফুল দুবিধ সংৰক্ষণৰ দায়িত্ব মন্দিৰবিলাকেই ল'ব পাৰে দেখোন। মন্দিৰৰ কাষে কাষে যদি এই ফুলবিলাক, দুৰ্গা মন্দিৰত অপৰাজিতা ফুল ৰাখিলে, তেনেকে শিৱ মন্দিৰত ধুতুৰা ফুল, এনেকে তেতিয়াতো সংৰক্ষিত সুন্দৰকে হ'ব। এইটো তুমি ভাল কথা কৈছা, এইটো সঁচাকে তেনেকে ৰাখিব পাৰে মন্দিৰ। আৰু মন্দিৰবিলাকৰ সাধাৰণতে চাৰিওফালে বহুত জাগাও থাকে, জাগা থাকে তেওঁলোকে এইবোৰ। মই কিন্তু আমাৰ গীতানগৰত যিটো মন্দিৰ আছে শিৱ মন্দিৰ, তাত কিন্তু মই তেওঁলোকে কিন্তু কৰা দেখিছো দেই। তেওঁলোকে অপৰাজিতা ফুলৰো গছ আছে তেওঁলোকৰ তাত, আৰু ধুতুৰা ফুলৰো গছ আছে, এনেকে এনেকে বহুত চাৰিওফালে গছ লগাইছে। আৰু এইবিলাক ফুলৰ কাৰণে বহুত জেগা নালাগে, অপৰাজিতা ফুলৰ কাৰণে নালাগে, বেৰাখনত দি দিলে হৈ যায়, বেৰাখনৰ কাষত লগাই দিলে যিকোনো মানে বেৰা, বাঁহৰ বেৰাই হওক বা যি বেৰাই হওক, যদি লগাই দিয়ে, পকাৰ ৱাল হ'লেও তাত এডাল বাঁহেৰে হেৰি কৰি পেলাই তাত দি দিলেও বগাই যায়, বা খুটা তাতেই বগাই যায় ধুনীয়াকে। বাঁহ এডাল পুতি দিব লাগে, দি তাতে দি পেলাই কংক্ৰিটৰ খুটা হ'লেও তাত বগাই যায় ধুনীয়াকে। বিশেষ একো যত্নও ল'ব নালাগে, ধুতুৰাৰো কোনো বিশেষ যত্ন ল'ব নালাগে।